এই মুহূৰ্তত আৰক্ষীয়ে বোকাখাটৰ গুলীচালনাৰ ঘটনাৰ কিছু ক্লু হাতত আৰক্ষী হাতত পৰিছে হি আৰক্ষীয়ে ক্লু লাভ কৰিছে ঘটনাস্থলী পৰিদৰ্শন কৰিছে গোলাঘাটৰ আৰক্ষী অধীক্ষক ৰাজন সিঙে নিখাৰ ভিতৰতে দুখী কৰা টকৰা আশ্বাস প্ৰদান কৰিছে অধীক্ষক গৰাকীয়ে ঘটনাত ব্যৱহৃত হৈছিল 7.65 mm বন্দুক আৰু বিদ্যালয়ৰ ছুটি হোৱাৰ পিছত ঘৰলৈ উভতাৰ বাটতে বোকাখাটত দিন ডকাইতিৰ ঘটনা সংঘটিত হৈছিল টাৰ্গেট কৰা হৈছিল এজন শিক্ষকক আৰু এই ঘটনাত গুলীবিদ্ধ হৈছিল শিক্ষক গৰাকী সৌভৰীৰ আঁঠুৰ ওপৰত গুলী লাগিছিল শিক্ষকজনক আৰু তেওঁক ততাতৈয়াকৈ লৈ যোৱা হৈছিলে প্ৰথমে প্ৰাথমিক চিকিৎসা স্থানীয় চিকিৎসালয়তে দিয়া হৈছিলে আৰু তাৰপিছত জি এম চি এইচলৈ তেওঁক স্থানান্তৰ কৰা হয় যোৰহাট মেডিকেল কলেজত বৰ্তমান চিকিৎসা চলিছে যি লতাবাৰী অঞ্চল 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ তাত এই ঘটনা সংঘটিত হৈছিল আশে পাশে তাত চাহ বাগিচা আছিল আৰু তাত সঘন যি মানুহৰ অহা যোৱা সেয়া নাছিল হয়তো তেনেকুৱা ধৰণৰ এখন এক ঠাই বিচাৰি লৈছিল ঘাটকে দিন ডকাইতে লুটি নিছে শিক্ষকগৰাকীৰ বাইক আৰু লগতে নগদ ধনো ডিফলু পথাৰ হাইস্কুলখনৰ শিক্ষক উদয় চাংমাই তেওঁক এই ধৰণে টাৰ্গেট কৰি লোৱা হৈছিলে তেওঁৰ ঘৰ হৈছে বোকাখাটৰ সেউজী পাৰত দুটা ডকাইতে আগভেটি ধৰিছিল শিক্ষকজনক এই যিটো ঘটনা হ'ল তাক লুটো আমি পাইছোঁ আৰু যিকেইজনে এখন বাইকখন লৈ গৈছে আমাৰ এই যিজন শিক্ষকক হেৰি কৰি পেলাই মানে গুলীবিদ্ধ কৰি আমি ক্লুটো পাইছোঁ আমাৰ টীম অলৰেডি ঠাইতে জেগাতে আছে আমি আশা কৰিছোঁ যে আজি ৰাতিৰ ভিতৰতে আমি ৰিকভাৰ কৰিব পাৰিম বাইকখন আৰু যিকেইজন মানে মিছপেন তেওঁলোকক আমি পৰাজিত কৰিব পাৰিম ছুটিৰ পিছত 3 বজাৰ পিছত আমাৰ ডিপ্লো পথাৰ হাইস্কুলৰ আই টি টিচাৰ উদয় চাংমা তেওঁৰ ঘৰ বোকাখাট সেউজী পাৰত তেওঁ ঘৰলৈ আহি থকা অৱস্থাত লতাবাৰীৰ যিটো আমাৰ লক্ষী মন্দিৰ আছে সেই টাৰ্ণিঙতে অচিনাক্ত বন্দুকধাৰীয়ে তেওঁক গুলীয়াই ভৰিত আৰু তেওঁ বাইকখন ডকাইতি কৰি লৈ গুচি যায় তেওঁ বাইকখনৰ নাম আছিলে বাজাজ ডমিনিয়াৰ আৰু সেই সময়ত আমি নাছিলোঁ আমি সেই বিষয়ে নাজানো কিন্তু তেওঁ এটাই কৈ আছে যে মানে গুলীয়াই পেলাই মোৰ বাইকখন লৈ গৈছে তেওঁ এটাই কৈছে যে দিনৰ দুপৰত যদি এনেকৈ যদি নিৰাপত্তা নাথাকে তেতিয়া মানুহে কি কৰিব তেওঁ এতিয়া মোক সেইখিনি কথা তেওঁ এতিয়া ক'ব পৰা নাই যিহেতু তেওঁ বিষত চটফলে আছে গতিকে আমি সেইখিনি কথা সোধা নাই গতিকে আমি প্ৰশাসনক টানি এটা কথা অনুৰোধ জনাইছোঁ যে অতি শীঘ্ৰে মানে এই মানে দুৰ্বৃত্তক পৰায়ত্ব কৰিব লাগে আৰু উপযুক্ত শাস্তি দিব লাগে আচলতে আমি ভিতৰত আছিলোঁ মিঠাই বনাই আছিলোঁ ঠাউকে আৱাজ এটা আহিলে ওলাই চাওঁতে মানে কোনো নাই ছাৰ পৰি আছিলে কি কৈছে মানুহজনে মানুহটোৱে কৈছে মোৰ বোলে স্কুলৰ মানে মাষ্টৰ হয় বোলে মোক বোলে মাৰি পেলাই গুচি গ'লো মই বাইক লৈ পেলাই গুচি গ'লো বুলি ভৰিত গুলি লাগিছে হা গুলি লাগিছে মানুহজনে মই এইখিনি গুলি লাগিছিলে বাইক লৈ পলাই গ'লো কেইটা দুটা মানুহ আহি আহিলে বাইক লৈ আহিলে মই সিহঁতক ক'লো দৌৰাই লৈ যাওঁ যদি নাম্বাৰ প্লেট মাৰিব পাৰোঁ লৈ ল'ব পাৰিলে কেইটা মানুহ আছিলে ইমানকৈ না নাই দেখাইছে খালি এইটো চাইডে গৈছে এইটো চাইডে যোৱা দেখিলোঁ খালি অঁ আৰু ইতিমধ্যে এই ঘটনাটোৰ পিছতে বোকাখাটত আচলতে যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে এনেকৈ এগৰাকী শিক্ষকক ঘৰলৈ উভতাৰ বাটত কোনোবাই টাৰ্গেট কৰি ল'ব হাতত অস্ত্ৰ লৈ ঘূৰিব আৰু তাৰ পিছত এনেকৈ গুলীয়াই থৈ যাব পাৰিব আৰু আৰক্ষীয়ে এই মুহূৰ্তত কিছু ক্লু অৱশ্যে লাভ কৰিছে সেই বিষয়খিনি জানিম আমাৰ বোকাখাটৰ সাংবাদিক ধ্ৰুৱজ্যোতি ৰাজখোৱাৰ পৰা সমান্তৰালকৈ জি এম চি এইচত যিহেতু বৰ্তমান শিক্ষকগৰাকী উদয় চাংমাই তেওঁ চিকিৎসাধীন হৈ আছে আমাৰ যোৰহাটৰ সাংবাদিক গৌতম বৰাৰ সৈতে প্ৰথমে আমি সংযুক্ত হৈছোঁ গৌতম তেওঁৰ অৱস্থা বৰ্তমান কেনেকুৱা আঁঠুৰ ওপৰত তেওঁ সৌ ভৰিখনত গুলী লাগিছে আমি পুনৰবাৰ চেষ্টা কৰিম সংযুক্ত হ'বলৈ গৌতম বৰাৰ সৈতে ধ্ৰুৱজ্যোতি ৰাজখোৱা ধ্ৰুৱ কি কি শেহতীয়া আপডেট কি আছে ক্লু লাভ কৰিছে আৰক্ষীয়ে সংঘটিত হ'ল আৰু যিজন ডিফলপথাৰ হাইস্কুলৰ যিজন শিক্ষক উদয় চাংমাই বোকাখাটৰ আৰু তেওঁক আচলতে যি দুৰ্বৃত্তই আচলতে বন্দুকেৰে ভৰিত হাতৰ ওপৰত গুলিয়াই পেলাই তেওঁ যিখন বাইক সেইখন লৈ গৈছে আৰু ইতিমধ্যে বোকাখাট আৰক্ষীৰ কাৰণে এটা বৃহৎ সফলতা বুলি ক'ব লাগিব কিয়নো বোকাখাট আৰক্ষীয়ে যি এটা গোপন খবৰৰ ভিত্তিত বোকাখাটৰ যি যিগৰাকী দুৰ্বৃত্ত আচলতে যিগৰাকী দুৰ্বৃত্তই এইখিনি ক'ব লাগিব যিগৰাকী দুৰ্বৃত্তই আচলতে যিজন শিক্ষকক গুলিয়াইছিল তেওঁ আচলতে তথ্য আচলতে পাইছে আৰু তেওঁৰ নাম হৈছে বাবু শইকীয়া বুলি জানিব পৰা গৈছে বোকাখাটৰে হয় তেওঁ আৰু তেওঁ আচলতে যিখন বাইক প্ৰথমতে ব্যৱহাৰ কৰিছিল যি ঘটনাৰ আগত যিখন বাইক ব্যৱহাৰ কৰিছিল এখন
হিরো গ্লেমার বাইক ব্যবহার করেছিল, সেই হিরো গ্লেমার বাইক ভিনিয়েকর বলে জানি পাইছে। আর সেই ভিনিয়েকর ঘর বাইক পুনের থই আসলে যুজন আসলে দুর্বৃত্ত আছে, সেই দুজন দুর্বৃত্ত পলায়ন করেছে। আর যখন গ্লেমার বাইক আছে সেই গ্লেমার বাইক কিন্তু ইতিমধ্যে আরক্ষী উদ্ধার করবলে সক্ষম হয়েছে। হয় কিন্তু কিহরভাবে কিহরভাবে টার্গেট করে লওয়া হল সেই সন্দর্ভত কিবা তথ্য আসলে কি কারণে আসলে এই কৃষকগুলোকে টার্গেট করে লওয়া হয়েছিল সেই তথ্য এতিয়ালৈকে আসলে গম পোৱা নাই। কিয়নো গোলাঘাটৰ যিগৰাকী আৰক্ষী অধীক্ষক, সেই আৰক্ষী অধীক্ষকে আহি এই বোকাঘাট থানাত আহে আৰু অহাৰ পিছত আমি ভাষ্য গ্ৰহণ কৰোঁ। আৰু তেওঁ আমাক পোনপটীয়াভাৱে কৈছে যে আমি কিছু ক্লু পাইছোঁ, যে দুৰ্বৃত্ত আমি কিছু ক্লু পাইছোঁ, সেই দুৰ্বৃত্ত ক্লু আমি এতিয়া অনুসন্ধানত আমি আগবাঢ়িছোঁ আৰু গতিকে পৰৱৰ্তী সময়ত আপোনালোকক সবিশেষ জনাম বুলি কৈছে। কিন্তু এতিয়াও আচলতে বোকাঘাট আৰক্ষী এটা বৃহৎ দল আছিলে, সেই বৃহৎ দল যি অঞ্চল যিটো আপোনাৰ অঞ্চল আচলতে সেই অঞ্চলত ভিনিয়েকৰ যি ঘৰ আছিল সেই ঘৰৰ যিটো অঞ্চল সেই অঞ্চলত এতিয়া আৰক্ষী আচলতে যি অনুসন্ধান আৰম্ভ কৰিছে, আচলতে যি দুৰ্বৃত্ত আছে সেই দুৰ্বৃত্তৰ ধৰিব পাৰে অনুসন্ধান আৰম্ভ কৰিছে। কিন্তু এতিয়া আচলতে বোকাঘাট আৰক্ষীয়ে আমাক জনোৱা নাই বা কি কাৰণে আচলতে বা এই কাণ্ড সংঘটিত হৈছে, আচলতে তেওঁলোকক ধৰিব পাৰিলেহে সম্পূৰ্ণ তথ্য আচলতে গম পোৱা হ'ব। হয়, আমি কিছু সময় আপোনাক অনুৰোধ কৰিছোঁ লাইনত থাকিব। যোৰহাটৰ পৰা আমাৰ সাংবাদিক গৌতম বৰাৰ সৈতে সংযুক্ত হৈছোঁ। গৌতম, আপোনাৰ হাতত কি আপডেট আছে? শিক্ষকগৰাকী বৰ্তমান অৱস্থা তেনে, তেওঁৰ কেনেকুৱা? সৌ ভৰিত তেওঁ গুলীবিদ্ধ হৈছে, আঁঠুৰ ওপৰত তেওঁ গুলী লাগিছে। হয় নিশ্চয়কৈ গীতাশ্ৰী, আমাৰ যদি তথ্য আছে যে জি এম চি এইচত ইতিমধ্যে ভৰ্তি কৰা হৈছে উদয় চাংমাই আৰু তেওঁক অৱস্থা সুস্থিৰ বুলি আমাক চিকিৎসকে জানিবলৈ দিছে। যাৱতীয় তেওঁৰ ভৰিৰ এক্সৰে সম্পন্ন কৰা হৈছে আৰু তেওঁক জি এম চি এইচত ভৰ্তি কৰা হৈছে আৰু চিকিৎসকে সকলোখিনি বিশ্লেষণ কৰি চোৱাৰ অন্তত তেওঁ হয়তো অস্ত্ৰোপচাৰ কৰিব লগা হ'ব পাৰে বুলি আমাক জানিবলৈ দিছে গীতাশ্ৰী। হয়, তেওঁ কিবা ক'ব পৰা অৱস্থাত আছে? তেওঁ কিবা জনাইছে যে কিয় তেওঁক বা কেনেকৈ তেওঁক টাৰ্গেট কৰি লোৱা হৈছিলে সেই বিষয়ে, বা তেওঁ চিনি পায় নেকি দুৰ্বৃত্তক? হয় হয় নিশ্চয়কৈ, যিহেতু তেওঁ চিকিৎসাধীন অৱস্থাত আছে আৰু তেওঁ যিহেতু অত্যন্ত বিষদ আৰ্তনাদ কৰি আছিলে যেতিয়া বোকাখাটৰ পৰা জি এম চি এইচলৈ অনা হৈছিলে, কিন্তু এম্বুলেঞ্চত অনাৰ সময়ত তেখেতৰ পিতৃ তেওঁ লগত আছিলে আৰু পিতৃৰ সৈতে তেওঁ কিছু কথা অৱগত কৰিছিলে। আমি পিতৃৰ সৈতে কথা পাতিছিলো আৰু তেখেতে আমাক জানিবলৈ দিছে যে উদয় চাংমাই যেতিয়া বিদ্যালয়ৰ পৰা ডিউটি শেষ কৰি ঘৰলৈ গৈ থকা অৱস্থাত 47 ৰাষ্ট্ৰীয় ঘাইপথত লতাবাৰীত এই ঘটনা সংঘটিত হৈছিলে। বাইকত অহা দুজন যুৱকে, এজন কম বয়সীয়া যুৱক আৰু আনজনৰ বয়স প্ৰায় 35 বছৰ হ'ব পাৰে বুলি তেওঁলোকে ধাৰণা কৰিছে, আগ ভেটি ধৰে আৰু তেওঁলোকে কয় যে তাক তোক বহুত দিনৰ পৰা চাই আছো। তেনেধৰণে কোৱাৰ পাছত তেওঁলোকে গান পইণ্টত উদয়ৰ পৰা বাইকৰ চাবি বিচাৰে। ঠিক সেইদৰে তেওঁ যিটো মণিবেগ আছিলে মণিবেগটো লয় আৰু তেওঁ পিঠিত এটা বেগ আছিলে সদায় যিটো বেগ তেওঁ বিদ্যালয়লৈ লৈ যায় সেই বেগটো লৈ সেই লোক দুজন উধাও হয় বুলি জানিবলৈ দিছে। কিন্তু তাৰ পূৰ্বে তেওঁ ভৰিলৈ লক্ষ্য কৰি এজাই গুলীচালনা কৰে বুলি আমাক জানিবলৈ দিছে। গৌতম, চাই লৈছো বা চাই আছো বুলি যিষাৰি কথা দিছিলে বা যি ধৰণে ভাবুকি দিছিলে আৰু তাৰপিছতে গুলিয়ালে, এই সন্দৰ্ভত আৰু কিবা জানিব পৰা গৈছে নেকি বা পিতৃয়ে জনাইছে নেকি আৰু কিবা কথা? হয়, আমি আমি আমিও সেই সেই বিষয়টোৰ ওপৰত সেই কথাখিনিৰ ওপৰতে আমি গুৰুত্ব দিছিলোঁ আৰু সুধিছিলোঁ যে যিহেতু উদয় চাংমাই সেই দুৰ্বৃত্তৰ দুগৰাকীয়ে কৈছিল যে তোক আমি কেইবাদিনো ধৰি চাই আছো, অৰ্থাৎ তেওঁলোকে লক্ষ্য কৰি আছিলে বা টাৰ্গেট কৰি আছিলে যে কিয় টাৰ্গেট কৰিছিলে, যিহেতু তেওঁ বাইকখন লৈ গৈছে, মোবাইল ফোন লৈ গৈছে, মণিবেগ লৈ গৈছে আৰু বেগটো লৈ গৈছে, গতিকে অন্য যদি কোনো কাৰণ হ'লহেঁতেন, যে যোৰহাটত যিটো আমি ঘটনা দেখিবলৈ পাইছিলো যে লখিমপুৰৰ পৰা চুপাৰী কিলাৰ আহি যোৰহাটত মাতি নি এজন যুৱকক গান গুলীচালনা কৰিছিলে, সেই ঘটনা পৃথক আছিলে, প্ৰেমজনিত কাৰণত সেই ঘটনা সংঘটিত হৈছিলে। কিন্তু এই ঘটনাটোত আমি দেখিবলৈ পাইছিলো এই সামগ্ৰীসমূহ যিহেতু বাইকসহ সামগ্ৰীসমূহ দুৰ্বৃত্তৰ দলটোৱে লৈ গৈছে, গতিকে প্ৰথম অৱস্থাত যি ধাৰণা হৈছে যে এই দুৰ্বৃত্তৰ দলটোৱে লুটপাট চলোৱাৰ বাবে উদয় চাংমাইক গুলীচালনা কৰিছে। কিন্তু আন এটা প্ৰশ্ন উত্থাপন হৈছে যে গান পইণ্টত যেতিয়া তেওঁ ভাবুকি প্ৰদান কৰিছে তেনেধৰণে পিষ্টল দেখুৱাই হয়তো ভাবুকি প্ৰদান কৰি তেওঁ সেই সামগ্ৰীখিনি বা বাইকসহ সকলোখিনি বস্তু লৈ যাব পাৰিলেহেঁতেন, কিন্তু তাকে নকৰি কিয় গুলীচালনা কৰিলে ভৰিলে সেইটো এটা প্ৰশ্ন উত্থাপন হৈছে। দ্বিতীয় প্ৰশ্নটো হৈছে যে কেইবাদিন ধৰি চাই আছো বুলি যিটো কথা তেওঁ কৈছে সেইটো কি চাই আছিলে বা কিহৰ ভিত্তিত কেৱল উদয় চাংমাইকে যে তেওঁলোকে টাৰ্গেট কৰিলে, অৰ্থাৎ টাৰ্গেট পূৰ্বৰে পৰা হয়তো কৰি আছিল, এইখিনি অন্তত এই মুহূৰ্তত পিতৃয়ে যিখিনি ভাষ্য দিছে তাৰ পৰা অনুমান কৰিব পাৰি। আমাৰ সৈতে যিহেতু গৌতম লাইনত থাকিব, আমাৰ সৈতে যিহেতু আমাৰ সৈতে সংযুক্ত হৈছে আমাৰ বোকাঘাটৰ সাংবাদিক ধ্ৰুৱ। ধ্ৰুৱ, তাত এনেকুৱা এটা কথা যি পিতৃয়ে যি ভাষ্য দাঙি ধৰিছে তাৰ পৰা অনুমান কৰিব পাৰি যে হয়তো পূৰ্বৰে পৰা টাৰ্গেট কৰি লোৱা হৈছিলে, খাপ পিটি আছিলে দুৰ্বৃত্তই? হয়, আচলতে গীতাশিষক, আমি যিহেতু আমি যেতিয়া বোকাঘাট যেতিয়া চিভিল হস্পিটেললৈ তেওঁক আনিছিল, অনাৰ পিছত আমি যেতিয়া তেওঁক ভাষ্য গ্ৰহণ কৰিবলৈ গৈছিলোঁ আৰু যিহেতু তেওঁ যিহেতু এটা ভৰিত আচলতে গুলী সোমাই থকাৰ কথা আমাক যিজনে ড্ৰেছিং কৰিছিলে তেওঁ আমাক কৈছিল যে ভৰিত এটা গুলী সোমাই থাকিব পাৰে তেওঁ, গতিকে তেওঁ আমাক কথা কোৱাৰ পৰা আচলতে বিৰত আছিল আৰু সেইটো সময়ত আমি পিতৃক আচলতে লগ পোৱা নাছিলোঁ যিহেতু
রহস্য কিছু হয়তো উলাব কি ধরনের ঘটনা আসলে ইতিমধ্যে দুর্বৃত্তর সন্ধানত আর কি নামি পড়েছে আমি দুইগাকী সাংবাদিককে ধন্যবাদ জ্ঞাপন করছো আমাকে এইখানে আপডেট আপনার দুইগাকিয়ে জানালে সময় হয়েছে এখানে আন একটা বিরতির ভারতর গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল।